নমস্কাৰ দেই বন্ধু বান্ধৱীসকল, মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুনটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। আজি আকৌ নতুন ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ মাজলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু শেষত কমেণ্ট এটা কৰি জনাবলৈ কিন্তু নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। তেন্তেহ'লে ব'লকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। আমাৰ ঘৰৰ আগফালে বগাই থকা এয়া জাতিলাও। এই জাতিলাওজোপাৰ আজি প্ৰথম এইটো জাতিলাও ছিঙিছোঁ। দুপৰীয়া সাজৰ কাৰণে ভাবিলোঁ ৰাতিপুৱাতে ছিঙি লৈ যাওঁ, তাকে এয়া কাটি লৈ আহিলোঁ। আজি মই আপোনালোকৰ আগত আকৌ এটা টিফিন ৰেচিপি শ্বেয়াৰ কৰিব খুজিলোঁ, কিয়নো আগৰ ভিডিঅ'টোত মোক বহুতকেইজন ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰিছিলে যে আকৌ নতুন ধৰণৰ টিফিন ৰেচিপি দিবৰ কাৰণে। ভাবিলোঁ আজি আপোনালোকৰ আগত তাকে শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকে টাইটেল আৰু থাম্বনেইল লিখি গম পাইছে মই কি বনাবলৈ লৈছোঁ। এইফালে মই প্ৰথম ডিম দুটা এয়া ভাঙি লৈছোঁ। এই ৰেচিপিটোত ডিম ব্যৱহাৰ হ'ব, সেইকাৰণে মই দুটা ডিম ভাঙি ল'লোঁ। আৰু ইয়াতে মই এতিয়া ৰিফাইণ্ড তেল অলপ দি দিওঁ। যদিহে আপোনালোকে ঘিউ দিব বিচাৰে ঘিউ দিব পাৰে। মই ৰিফাইণ্ড তেল দিছোঁ আৰু অকণমান ফেটি ল'লোঁ আৰু ইয়াতে অকণমান চেনি দিছোঁ আৰু লগতে অকণমান নিমখ দি দিছোঁ। আৰু এতিয়া ভালকৈ এইখিনি ফেটিব লাগিব, তেল ডিম নিমখ চেনি এইখিনি সম্পূৰ্ণৰূপে মিলি যোৱাকৈ। আৰু ইয়াতে মই সম্পূৰ্ণ দুবাতিমান আটাগুড়ি দি দিম। মই আজি ইয়াত আটাগুড়ি ব্যৱহাৰ কৰিছোঁ, লগতে অকণমান বেকিং পাউডাৰ দিছোঁ আৰু অকণমান দিছোঁ চ'ডা, বেছি নাই দিয়া, অকণমান দিছোঁ। আৰু এইখিনি গোটেইখিনি মিলি যোৱাকৈ মানে সানি ল'ম। গোটেইখিনি সম্পূৰ্ণৰূপে মিলি যোৱাকৈ সানি লোৱাৰ পিছত এতিয়া মই পানী ব্যৱহাৰ কৰিছোঁ। এইখিনি ঠাণ্ডা পানী হয়, ইয়াত গৰম পানী ব্যৱহাৰ কৰা নাই। আৰু এটা মই খুব ধুনীয়া মানে কোমল আৰু একেবাৰে টানো নহয় তেনেকুৱা এটা ড্ৰ প্ৰস্তুত কৰি ল'ম। আৰু এই ড্ৰটো অকণমান দেৰি ঢাকি থ'ম, কাৰণ ইয়াৰ মাজত পুৰখিনি ভৰাবৰ কাৰণে মই ৰেডি কৰি ল'ব লাগিব। এই টিফিন ৰেচিপিটোত মই পুৰখিনি বনাবৰ কাৰণে প্ৰথমে মই জাতিলাও এটা কাটি লৈছোঁ, কাৰণ ইয়াৰে জাতিলাও অকণমান মই দিম। সদ্যহতে চাবচোন ল'ৰা ছোৱালীবিলাকে জাতিলাও নাখায়, যদিহে জাতিলাও এনেধৰণে ৰুকি পেলাই বা ভাজি পেলাই তেনেকৈ পুৰ ভিতৰত ভৰাই দিয়া হয় তেতিয়াহ'লে ল'ৰা ছোৱালীয়ে গমো নাপাব আৰু খাব পাৰিব। ইয়াত আপোনালোকে পাচলি বুলি নহয়, ইয়াত আপোনালোকে চিকেনো দিব পাৰিব। যিখিনি বনলেছ চিকেন এনেকৈ ভাজি পেলাই পুৰ বনাই পেলাই দিব পাৰিব, তেতিয়াও ভাল হয় খাবৰ কাৰণে। মই আজি ইয়াত জাতিলাও, আলু, বিলাহী ডিম এনেকৈ এটা মানে পুৰ বনাম ভাজি পেলাই, তেনেকৈ মই ইয়াত ভৰাম। প্ৰথমতে মই জাতিলাও আৰু আলুখিনি ৰুকি লৈছোঁ। আৰু মই জাতিলাওটো যিহেতু ৰুকিয়ে দিম, কাৰণ যদি এনেকৈ টুকুৰা টুকুৰ কৰি ভাজি দিয়া হয় তেতিয়াহ'লে পুৰ মানে ভৰাবৰ কাৰণে অকণমান অসুবিধা হ'ব। সেইকাৰণে মই আলু আৰু জাতিলাওখিনি প্ৰথমতে ৰুকিয়ে ল'ম। এইফালে জাতিলাও আলু ৰুকা হৈ গৈছে, এইফালে পিঁয়াজ আৰু বিলাহী কাটি ল'লোঁ। লগতে জুইকুৰা জ্বলাই পেলাই কেৰাহীখনো পাতি দিছোঁ। লৰালৰিকৈ মই এই পুৰটো বনাই ল'ম। ইয়াতে মই এতিয়া পুৰটো বনাবৰ কাৰণে অকণমান মিঠাতেল দিছোঁ আৰু লগতে দি দিছোঁ কেইটামান জিৰা। আৰু ইয়াতে মই যিটো পিঁয়াজ কুটি লৈছিলোঁ সেই পিঁয়াজটো দি দিছোঁ। আৰু এইখিনি ভাজি পেলাই এতিয়া মই বিলাহীটো দি দিছোঁ। ল'ৰা ছোৱালীবিলাকে আচলতে পাচলিটো নাখায় যে এনেধৰণে বনাই দিলে খাব। আৰু ইয়াতে মই হালধি আৰু নিমখ জোখমতে দি দিছোঁ। এইখিনি অকণমান ভাজি লৈছোঁ, বিলাহীটো মানে সম্পূৰ্ণৰূপে ভাগি যোৱাকৈ। আৰু এইফালে চাওকচোন বিলাহীটো সম্পূৰ্ণৰূপে ভাগি গৈছে। আৰু ইয়াতে মই মাজতে এটা ডিম ভাঙি দিম। আৰু ডিমটো যদি ভাঙি দিয়া হয় তেতিয়াহ'লে মানে জাতিলাও দিছোঁ বুলি ল'ৰা ছোৱালীয়ে গমেই নাপাব, সেইকাৰণে মই ডিম এটা ভাঙি দিছোঁ ইয়াতে।
ডিমখিনি ভজা হৈ গ'ল এতিয়া মই ইয়াতে আলু আৰু জাতিলাউ ৰুকাখিনি দি পেলাই অকণমান ভাজি লম অলপ সময় ভাজিব লাগিব আলু আৰু জাতিলাউখিনি অলপমান সিজিব লাগিব অকণমান ঢাকি পেলাই এতিয়া মই সিজিবলৈ দিম আপোনালোকে এটা কথা মন কৰিব যাতে ইয়াত পানী ব্যৱহাৰ নহয় পানী ব্যৱহাৰ নকৰিব কাৰণ পুৰটো বনালে সবজিখিনি সদায় শুকান হ'ব লাগে নহ'লে পানী যদি থাকে তেতিয়াহ'লে যিটো আপোনালোকে বনাম বুলি ভাবে সেইটো বনাব নোৱাৰিব পনীয়া হৈ যাব আৰু লগতে মই অকণমান জিৰা গুড়ি দি দিলোঁ আৰু জিৰা গুড়ি দিয়াৰ পিছত মই টমেটো চচ দি দিম আৰু ইয়াতে মই জলকীয়া ব্যৱহাৰ কৰা নাই যিহেতু আমাৰ ল'ৰা ছোৱালীয়ে খাব যে সেইকাৰণে মই জলকীয়া ব্যৱহাৰ কৰা নাই টমেটো চচ দিয়াৰ পিছত এয়া সম্পূৰ্ণৰূপে ৰেডি হৈ গ'ল এতিয়া মই কাঢ়ি লৈছোঁ আৰু এইখিনি ঠাণ্ডা হ'ব লাগিব সম্পূৰ্ণৰূপে তেতিয়াহে বনাব পৰা হ'ব এইফালে আটাৰ ডোটো এয়া ঢাকি থৈছিলোঁ যে এতিয়া অকণমান মঠি ল'ম কাৰণ 15 মিনিটমান সময় যিহেতু এনেধৰণেই আছিলে কাৰণ পুৰটো বনাই লোৱা সময়কণ আটাৰ ডোটো মই ঢাকিয়ে থৈছিলোঁ আৰু এতিয়া মই অকণমান মঠি পেলাই লাডু লাডু কৰি ল'ম যেতিয়া লাডু হয় আৰু লাডু লাডু কৰি লোৱাৰ পিছত মই কি বনাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব কিয়নো এই ৰেচিপিটো যদি দেখে ল'ৰা ছোৱালীৰ মুখত মানে হাঁহি আহিব কাৰণ তাহাঁতি মানে এনেকুৱাবিলাক বস্তু যদি চেফ হিচাপে মানে এনেকৈ খাদ্য হিচাপে বনাই দিয়া হয় তাহাঁতি বহুত ৰং পায় আৰু খাবলৈও বহুত বেছি ভাল পায় সেইকাৰণে মই এনেধৰণে আজি এইটো ৰেচিপি শ্বেয়াৰ কৰিলোঁ আপোনালোকে বনাই পেলাই আপোনালোকৰ সন্তানক টিফিন হিচাপেও দিব পাৰিব আৰু লগতে ঘৰতো বনাই খুৱাব পাৰিব প্ৰথমে মই আটাৰ লাডুটো অকণমান হাতেৰে গাত কৰি লৈ পেলাই ইয়াতে মই পুৰখিনি ভৰাই দিছোঁ আৰু পুৰখিনি ভৰোৱাৰ পিছত যাতে মুখনিখন ভালকৈ এনেধৰণে টেপি টেপি মাৰে যাতে তেলত দিয়াৰ লগে লগে ফাটি পেলাই ওলাই নাহে তেনেকৈ মাৰিব আৰু মই এতিয়া ইয়াত দেখিছেনে দীঘলীয়া কৰি দিছোঁ আৰু দীঘলীয়া কৰি দিয়াৰ পাছত প্ৰথমে পাঁচটো অলপ বহল কৰিব আৰু আগটো অকণমান ক্ষীণ কৰিব তেতিয়া মানে মই যিটো বনাবলৈ লৈছোঁ সেই মানে ৰেচিপিটো সম্পূৰ্ণৰূপে পাৰফেক্ট হৈ উঠিব মই আচলতে বনাবলৈ লৈছোঁ কণ্টকৰাম যিটো আমি কেটেলা পহু বুলি কওঁ কণ্টকৰামৰ চাগে কবিতা যিসকলে পঢ়িছে গম পাইছে মই আগতে পঢ়িছিলোঁ কেটেলা পহুটো কণ্টকৰাম বুলি কৈছিলে আৰু এয়া মই গাটো কাঁইটেৰে গোটেই দিছেনে কাঁইটৰ নিচিনাকৈ মই কেঁচিখনেৰে কাটি কাটি দি দিছোঁ দেখিবলৈ খুব ধুনীয়া লাগে আৰু খাবলৈও এইটো বহুত বেছি ভাল লাগে মই আচলতে কণ্টকৰামৰ শ্বেপ দিছোঁ আৰু ল'ৰা ছোৱালীবিলাকে এনেকুৱা শ্বেপবোৰ দিলে বহুত বেছি ভাল পায় সেইকাৰণে মই এনেকৈ দিবলৈ চেষ্টা কৰিছোঁ যদিহে আপোনালোকে এনেধৰণে বনোৱা নাই এবাৰ মোৰ পদ্ধতিত বনাই চাবচোন আৰু ল'ৰা ছোৱালীক খুৱাব বহুত বেছি ভাল পাব গাটো এনেধৰণে কটাৰ পিছত এতিয়া মুখখনৰ এই মাছখন অকণমান কাটি দিছোঁ যাতে মুখখনৰ শ্বেপটো হোৱাকৈ আৰু ইয়াতে মই দুটা চকু দিম জালুক ভৰাই দিছোঁ এনেকৈ চকু দুটা আৰু এনেধৰণে দিলে মানে দেখি বেছি ভাল লাগে আৰু চাওকচোন মই দুটা জালুক এনেকৈ দি পেলাই চকুৰ আকৃতিত দিছোঁ দেখিবলৈ ভাল লাগিছেনে বাৰু জনাব দেই আৰু যদিহে আপোনালোকে এনেধৰণে বনোৱা নাই এবাৰ বনাই চাব আৰু লগতে খোৱাবও পাৰিব ভাল পাব আৰু দেখিও ভাল পাব আৰু এটা আপোনালোকক মই বনাই দেখাই দিছোঁ প্ৰথমটোৰ নিচিনাকৈ একেই এয়া মই পুৰখিনি ভৰাই পেলাই এয়া মুখনিখন ধুনীয়াকৈ টেপি টেপি মাৰি দিছোঁ আৰু হাতেৰে অকণমান এনেকৈ ঘূৰাই পেলাই দীঘলীয়া কৰি দিছোঁ আৰু পাঁচটো অলপ বহল কৰি আগটো অকণমান ক্ষীণ কৰি দিম যাতে মুখখন ধুনীয়াকৈ ওলাই পৰে আপোনালোকে চাই গ'লে নিশ্চয় গম পাব আৰু এনেধৰণে এবাৰ বনায়ো চাব পাৰিব কেঁচিখনেৰে কাটি দিলত দেখিছেনে একেবাৰে ঠোঙৰ নিচিনা বা কাঁইটৰ নিচিনা হৈ গৈছে দেখি বহুত বেছি ভাল লাগে আৰু আপোনালোকে এনেধৰণে বনাই পেলাই ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব অকল ইয়াত যে আপোনালোকে পাচলি বা চিকেন এনে ভৰাব লাগিব সেইটো কথা নহয় ইয়াত আপোনালোকে চকলেটো ভৰাব পাৰে আপোনালোকে যি মন যায় তাকে ভৰাব পাৰে ইয়াত পুৰ হিচাপে যিখিনি আপোনালোকৰ সন্তানে যি খাই ভাল পায় আৰু তাকে পুৰ হিচাপে ভৰাব পাৰে তেতিয়া বহুত বেছি ভাল পাব খাই পেলাই
ইয়া সকছুন মই এনে ধৰণে বনাইছো আৰু দেখিবলে লাগিছেনে বাৰু একেবাৰে কেটলা পহুটোৰ নিচিনা আৰু এয়া মোৰ তিনটা বনাই হৈ গল তেনে ধৰণে মই ইগিটাও বনাই লম এফালে মোৰ গুটে কেটা সেফ দিয়া হৈ গল পাস্তা লাডু বনাইছিলো আৰু পাস্তা ইয়া মই সেফ দিয়া হৈ গল আৰু গুটে কেটা মই এতিয়া তেলত ভাজি লম এফালে মই কেৰাহিখন পাতি দিছো আৰু কেৰাহিখনতে মই রিফাইন তেল অলপমান দি দিছো এখিনি ভাজিব লাগিব আৰু আপোনালোকে তেল দিয়াৰ পিছত এটাটাকে ভাজিব এটাটাকে ভজাৰ পিছত এটাখনে ধৰণে গালে তেলখিনি অলপ ছটিয়া ছটিয়া দিব উলটিয়াই নিদিব উলটিয়াই দিলে এটো বেয়া হ'ব এনেকেই ভাজিব তেল ছটিয়া ছটিয়া তেতিয়া ধুনিয়াকে ভাজ খাই যাব তেলত দিয়াৰ পিছত যিমানেই তেলখিনি ওপৰলে ছটিয়াব সিমানেই ফুলি ফুলি আহিব আৰু এইটো খাবলৈও বহুত বেছি ভাল হয় ওপৰটো ক্রিস্পি হয় আৰু মাছটো একেবাৰে মানে ব্ৰেডৰ নিচিনা কোমল হয় বহুত বেছি ভাল হয় খাবলৈ আপোনালোকে এবাৰ যদি বনাই চাই তেতিয়া নিশ্চয় গম পাব এফালে মোৰ গোটেইকেইটা বনোৱা হৈ গৈছে আৰু আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কিমানকৈ ফুলি গৈছে